everyone, hope you all are fine and good. আজি মই এটা বহুত গুৰুত্বপূৰ্ণ টপিকৰ ওপৰত কথা পাতিব গৈ আছো। ভিডিঅটো স্কিপ নকৰিব আৰু সম্পূৰ্ণ চাব। লাষ্ট টাইম মই আপোনালোকৰ লগত বাইকৰ ওপৰত কথা পাতিছিলোঁ। আজি মই ঠিক তেনেকুৱাই কিন্তু পাইখানাৰ ৰাস্তাত হোৱা বেলেগ এটা বেমাৰৰ ওপৰত কথা পাতিব গৈ আছো। পাইখানাৰ ৰাস্তাত কিবা এটা হলে আমি ভাবোঁ পাইলচ হৈছে আৰু পাইলচৰ মেডিচিন খোৱা ষ্টাৰ্ট কৰি দিওঁ, বাট আমাৰ একো ইম্প্ৰুভমেণ্ট নহয়। মই পাইলচৰ ভিডিঅটোত আপোনালোকক কৈছিলোৱে এটা বেমাৰৰ কথা যাক আমি সদায় পাইলচ বুলি ভাবোঁ, বাট বেমাৰটো কিন্তু পাইলচ নহয়। চাই থাককচোন বেমাৰটো কি হয়। বেমাৰটো হৈছে ফিছাৰ। চ' আজিৰ টপিক অফ ডিছকাশ্যনটো হৈছে ফিছাৰ ইন হেনম। ভিডিঅ'টো ভালকৈ চাওক আৰু আপোনালোকৰ ডাউটবোৰ ক্লিয়াৰ কৰি লওক, চ' ডেট ফিছাৰকো আপোনালোকে পাইলচ বুলি যাতে নকয়। আজিৰ ভিডিঅ'ত মই মেইনলি কথা পাতিম ফিছাৰ কি হয়, ফিছাৰ কিয় হয়, ফিছাৰৰ টাইপছ, ফিছাৰ হলে কি কি লক্ষণ দেখা দিব পাৰে, ফিছাৰ হলে আমি ইয়াক কি কি ঘৰুৱা উপায়েৰে ভাল কৰিব পাৰি, ফিছাৰ হলে আমি ইয়াৰ কেনেকৈ চিকিৎসা কৰোঁ, আৰু যদি সঠিক সময়ত ইয়াৰ চিকিৎসা কৰা নহয় তাৰ পৰা আৰু কি কি বেলেগ সমস্যা হ'ব পাৰে সেইখিনি চাম। চ' বলক ফাৰ্ষ্ট আমি চাওঁ ফিছাৰ কি হয়। এ স্মল টিয়াৰ ইন দ্য লাইনিং অফ দ্য এনাছ ইজ কল্ড ফিছাৰ। চাপ'জ এইটো আপোনালোকে পাইখানা ৰাস্তা বুলি ধৰি লওক, পাইখানা ৰাস্তা মানে এইখিনি পাৰ্টত যদি ক'ৰবাত টিয়াৰ হয় বা ফাটি যায় তাক আমি ফিছাৰ বুলি কওঁ। মেইনলি 90% অফ দ্য মানুহৰ আপোনাৰ পাইখানা ৰাস্তাৰ তলৰ ভাগত এইটো হোৱা দেখা যায়। মানে যদি এইটো আপোনাৰ পাইখানা ৰাস্তাৰ ওপৰৰ ভাগটো হয় আৰু যদি আপোনাৰ তলৰ পাৰ্টটো হয় তো এই তলৰ পাৰ্টটোত আপোনালোকে 90% মানুহৰ ইয়াতে হোৱা দেখা পাব আৰু 10% মানুহৰ ওপৰৰ পাৰ্টত মানে ওপৰৰ ভাগত হোৱা দেখা যায়। আৰু কিছুমান বেলেগ কাৰণৰ কাৰণে আপোনালোকৰ ছাইডতো হ'ব পাৰে। চ' পাইলচৰ লগত এটা পাৰ্থক্য পালেনে। পাইলচৰ ভিডিঅ'ত মই কৈছিলোৱে পাইলচটো মেইনলি আপোনাৰ 3 o'clock, 7 o'clock আৰু 11 o'clock পজিশ্যনত হয়, বাট ফিছাৰটো আপোনালোকৰ মেইনলি তলৰ ভাগত নহ'লে ওপৰৰ ভাগত এই দুটা ভাগত দেখা যায়। আৰু ফিছাৰত আপোনালোকে টিয়াৰ মানে ফাটি যোৱা দেখা পাব, পাইলচৰ নিচিনা ইয়াত ফুলি নাথাকে। অনলি যদি ফিছাৰটো বহুত ক্ৰনিক, বহুত পুৰণা হয়, বহুত আগৰ পৰা থাকে, তেতিয়াহ'লে ইয়াত চেণ্টিনেল টিয়াৰ বুলি এটা পাইলচৰ নিচিনা অলপ মাছ দেখা যায়। যদি ফিছাৰটো বহুত পুৰণা হয় মানে ক্ৰনিক হয় তেতিয়াহ'লে আপোনালোকে অলপ ফুলি থকা দেখা পাব। আৰু ডিফাৰেঞ্চ আছে, ভিডিঅ'টো চাই থাকক গম পাব। নাও লেটছ মুভ ইনটু দা কজ, মানে ফিছাৰ কিয় হয় সেইটো চাওক। ফিছাৰৰ কাৰণবোৰ মনত ৰাখিবলৈ আপোনালোকে ফিছাৰ ৱৰ্ডটো মনত ৰাখিব, মানে ফৰ এফ ইট ইজ ফিচেচ, মানে যদি পায়খানাটো হাৰ্ড হয়, যদি কনষ্টিপেশ্যন হয় পায়খানা কৰোঁতে বহুত জোৰ দিব লাগে, আৰু পায়খানা হাৰ্ড হোৱাৰ ফলত প্ৰেছাৰ দিওঁতে পায়খানাৰ ৰাস্তাটো ফাটি যায়, যাৰ ফলত আপুনি বহুত পেইন অনুভৱ কৰিব পাৰে। কনষ্টিপেশ্যন ইজ দ্য মেইন কজ অফ ফিছাৰ, চ' কনষ্টিপেশ্যনৰ পৰা আঁতৰি থাকিবলৈ সদায় ট্ৰাই কৰিব। চ' ফিছাৰ ৱৰ্ডটোৰ নাও ছেকেণ্ড ইজ আই, আই মানে স্কেমিয়া। যদি পায়খানাৰ ৰাস্তাত ব্লাড ফ্ল' কম হৈ যায় তেতিয়া ফিছাৰ হ'লে মানে গাটো হিল হোৱাত বহুত টাইম লাগে। থাৰ্ড ইজ এছ, মানে স্ফিনক্টাৰ হাইপাৰটোনিয়া। পায়খানাৰ ৰাস্তাত ৰিং লাইক ষ্ট্ৰাকচাৰ থাকে যাক আমি স্ফিনক্টাৰ বুলি কওঁ। এই স্ফিনক্টাৰটো পায়খানা কৰাৰ সময়ত ৰিলেক্স আৰু টাইট হয়, আৰু এই স্ফিনক্টাৰৰ কাৰণেই আমি পায়খানাটো হোল্ড কৰি মানে ধৰি ৰাখিব পাৰি, মানে আমাৰ কণ্ট্ৰল থাকে। বাট যদি স্ফিনক্টাৰৰ টনটো বাঢ়ি যায় তেতিয়া ইজিলি পায়খানাৰ ৰাস্তাটো ৰিলেক্স নহয় আৰু পায়খানা কৰোঁতে প্ৰেছাৰ দিব লাগে, যাৰ ফলত পায়খানাৰ ৰাস্তাটো ফাটি যায়, এইটো কাৰণেতো আপোনাৰ ফিছাৰ হ'ব পাৰে। নম্বৰ ফ'ৰ ইজ চাৰ্জিকেল প্ৰচিডিউৰ, মানে কিছুমান চাৰ্জাৰীৰ পিছতো ফিছাৰ হোৱা দেখা যায়। লাইক যদি পাইলচৰ চাৰ্জাৰী কৰোঁতে আপোনাৰ বেছি স্কিনটো যদি বেছি ৰিমুভ কৰি দিয়া হয় তেতিয়াও ফিছাৰ হোৱা চান্স থাকে। নম্বৰ ফাইভ ইজ আণ্ডাৰলায়িং ডিজিজ, মানে যদি মানুহৰ কিছুমান বেলেগ বেমাৰ থাকে যেনেকুৱা ক্ৰনছ ডিজিজ বা ছেক্সুৱেলি ট্ৰান্সমিটেড ডিজিজ এইবোৰ থাকে তেতিয়াও ফিছাৰ হোৱা দেখা যায়। ৰিপিটেড চাইল্ড বাৰ্থ, যদি বাৰে বাৰে সন্তান জন্ম হয় তেতিয়াও পায়খানাৰ ৰাস্তাত প্ৰেছাৰ পৰে, উইচ মে কজ ফিছাৰ ইন এনো। নম্বৰ ছেভেন ইজ এনথুজিয়াষ্টিক ইউজ অফ অইনমেণ্টছ এণ্ড লেক্সেটিভছ, যদি বহুত বেছি অইনমেণ্টছ আৰু পায়খানা লুজ হোৱাৰ মেডিচিন খোৱা যায় তেতিয়াও ফিছাৰ হ'ব পাৰে। নাও লেটছ মুভ ইন টু ইটছ টাইপছ। ফিছাৰ মেইনলি দুই প্ৰকাৰৰ হয়, একিউট ফিছাৰ আৰু ক্ৰনিক ফিছাৰ। একিউট ফিছাৰ আৰু ক্ৰনিক ফিছাৰৰ পাৰ্থক্যবোৰ মই যেতিয়া লক্ষণ কওঁ তেতিয়া লক্ষণৰ লগত আপোনালোকক বুজাই দিওঁ। এতিয়া বলক আমি চাওঁ ফিছাৰৰ লক্ষণবোৰ। নম্বৰ ওৱান, পেচেণ্টে ক'ব মোৰ পায়খানা বহুত টাইট হয়, মানে কনষ্টিপেশ্যন হয়। যেতিয়া পায়খানা ৰাস্তাটো এক্সামিন কৰিম তেতিয়া আমি পায়খানা ৰাস্তাত ফাটি যোৱা দেখা পাম, পায়খানা ৰাস্তাত ফাট থাকিব।
পেচেণ্টে ক'ব মই পায়খানা কৰাৰ পিছত বা পায়খানা কৰোঁতে মোৰ বহুত বেছি পেইন হয়। পেচেণ্টে আৰু ক'ব যে পায়খানাৰ ৰাস্তাদি তেজ যায় আৰু তেজটো আপোনাৰ ৰেখাৰ নিচিনা ওলাব, ড্ৰপ ড্ৰপকৈ নকৰে, মানে পুৰা ষ্ট্ৰেইট ৰেখাৰ নিচিনা তেজটো যাব। পাইলছত কিন্তু ড্ৰপ ড্ৰপকৈ যায় আৰু ফিচাৰত ৰেখাৰ নিচিনা যাব। কথাটো ভালকৈ মনত কৰিব। পেচেণ্টে আৰু ক'ব যে পায়খানাৰ ৰাস্তাটো জ্বলা পোৰা কৰে, পায়খানাৰ ৰাস্তাত খজুৱতিও হ'ব পাৰে। আৰু ক্ৰনিক ফিচাৰত আপোনালোকে চেণ্টিনেল টেগ মানে অলপ ফুলি থকা দেখা পাব পাইলছৰ নিচিনা, বাট কিন্তু এইটো পাইলছ নহয়, আপোনাৰ ছিক্স অ' ক্লক পজিশ্যন মানে আপোনাৰ তলৰ ভাগত বা ওপৰৰ ভাগত আপোনালোকে অলপ মাছ ফুলি অহা মাছ এটা দেখা পাব। চ' এতিয়া ফিচাৰটো একিউট নে ক্ৰনিক আমি সেইটো কেনেকৈ গম পাম বলক চাওঁ। একিউট ফিচাৰত কি হয়, একিউট ফিচাৰটো আপোনালোকৰ হঠাৎ হ'ব, মানে আফটাৰ ডেলিভাৰী, মানে ডেলিভাৰী হোৱাৰ পিছত, বা কেতিয়াবা যদি আপোনালোকৰ বহুত বেছি কনষ্টিপেশ্যন হৈ আছে তেতিয়াও একিউট ফিচাৰটো হ'ব পাৰে। ক্ৰনিক ফিচাৰ মানে এইটো বহুত দিনৰ পৰা হৈ আছে আপোনাৰ, যদি আপোনালোকৰ ফিচাৰৰ চিম্পটমছটো বহুত দিনৰ পৰা আছে তেতিয়া আমি তাক ক্ৰনিক ফিচাৰ বুলি কওঁ। একিউট ফিচাৰত কিন্তু খজুৱতি নাথাকে, মনত কৰিব একিউট ফিচাৰত কেতিয়াও নখজুৱায়, কিন্তু ফিচাৰটো যেতিয়া ক্ৰনিক হ'ব তেতিয়া আপোনাৰ খজুৱতি থাকিব, আপোনাৰ পায়খানাৰ তাত খজুৱাব। একিউট ফিচাৰত একো মাছ নাথাকে, মানে চেণ্টিনেল টেগ যিটো আছে সেইটো আপোনাৰ নাথাকে, কিন্তু ক্ৰনিক ফিচাৰত আপোনাৰ চেণ্টিনেল টেগ দেখা পাব। একিউট ফিচাৰটো মেডিচিন দি ট্ৰিট কৰা যায়, কিন্তু যদি ফিচাৰটো ক্ৰনিক হৈ গৈছে তেতিয়াহ'লে চাৰ্জাৰী লাগিব পাৰে। চ' এতিয়া মই আপোনালোকক ফিচাৰৰ লক্ষণৰ লগতে একিউট আৰু ক্ৰনিক ফিচাৰৰ মাজত কি কি পাৰ্থক্য আছে সেইখিনিও বুজাই দিলোঁ। এতিয়া বলক আমি চাওঁ ফিচাৰ লেমিয়া কেনেকৈ ভাল কৰিব পাৰি। এজ ইউজুৱেল মই ট্ৰিটমেণ্ট পাৰ্টলৈ যোৱাৰ আগত মই আপোনালোকক কিছুমান ঘৰুৱা উপায় কওঁ আৰু কি কি খাব কি কি নাখাব সেইখিনিও ডিছকাছ কৰিম। যদি আপোনালোকে ফলো কৰে নিশ্চয় ভাল পাব। ফিচাৰ ট্ৰিটমেণ্ট কৰাত আমাৰ মেইন এইমটো হ'ব কনষ্টিপেশ্যনটো কম কৰোৱা, মানে যাতে পায়খানাটো কঠিন নহয়। আজ মই আপোনালোকক ক'ম কি কি খাব। ফল মূল আৰু শাক পাচলি আপোনালোকে বহুত বেছিকৈ খাব। সদায় খোৱাৰ টাইমত ছালাডটো ৰাখিবই, মানে যিমান পাৰে আপুনি ভাত খায় আপোনালোকে ছালাডটো খাব নাপাহৰিব। ড্ৰাই ফ্ৰুইটছ লাইক ডেটছ, কাজু এইবিলাক আপোনালোকে খাব পাৰে। আৰু বহুত বেছি পানী খাব আপোনালোকে, কাৰণ পানী বেছিকৈ খালে আপোনাৰ কনষ্টিপেশ্যনো কম হয়, গতিকে পানীটো আপোনালোকে যিমান পাৰে সিমান বেছিকৈ খাব। দহি, পানীলাও, অমিতা এইবোৰ খাব আৰু পাৰিলে ৰেগুলাৰ এক্সাৰচাইজ কৰিব। ৰেগুলাৰ যদি আপোনালোকে আধা ঘণ্টা বা এক ঘণ্টা এক্সাৰচাইজ কৰে সেইটো আপোনাৰ স্বাস্থ্যৰ কাৰণে বহুত উপকাৰী। এতিয়া মই যি ক'ম আপোনালোকে যিমান পাৰে কমকৈ খাব আৰু নহ'লে আপোনালোকে এভইড কৰিব স্পাইচি ফুড বা ফ্ৰাইড ফুডছ, এইবিলাক এভইড কৰিব বা কমকৈ খাব। এলকহল, মাংস, আচাৰ, চাহ, কফি এইবোৰ বস্তু কমকৈ খোৱাৰ ট্ৰাই কৰিব। এটা বস্তু আপোনালোকে ভুলতো নকৰিব, মানে পায়খানাত গৈ আপোনালোকে মেক্সিমাম 3-5 মিনিটছ বহিব, তাতকৈ বেছি আপোনালোকে কেতিয়াও নবহিব। যেতিয়া আপোনাৰ পেটত ফুল প্ৰেছাৰ আহিব তেতিয়া আপোনালোকে পায়খানাত যাব আৰু সোনকালে যিমান সোনকালে পাৰে আপোনালোকে পায়খানা কৰি আহি যাব, কাৰণ যদি আপোনালোকে বহি থাকে বহি প্ৰেছাৰ দিব আৰু প্ৰেছাৰৰ ফলত আপোনালোকৰ পাইলছ হ'ব পাৰে বা ফিচাৰ হৈ যাব পাৰে। চ' সেইটো বস্তু ভালকৈ মনত ৰাখিব, কেতিয়াও যাতে আপোনালোকে পায়খানাত 5 মিনিটতকৈ বেছি নাথাকে আৰু পায়খানা কৰোঁতে যাতে কেতিয়াও ষ্ট্ৰেইন মানে প্ৰেছাৰ নিদিয়ে। এতিয়া বলক আমি চাওঁ কিছুমান ঘৰুৱা উপায়। মই পাইলছৰ ভিতৰতো আপোনালোকক কৈছিলোঁ ইছাবগুল সাজ, সেইটো আপোনালোকে পানীত তিয়াই থৈ ৰাতি শোৱাৰ আগত খাব। ইছাবগুল সাজকে আপোনাৰ কনষ্টিপেশ্যনটো কম কৰাত বহুত হেল্প কৰে। নাম্বাৰ টু, চিডছ বাট, যিটো বহুত ইম্পৰ্টেণ্ট এজন ফিচাৰ পেচেণ্টৰ কাৰণে, মানে এটা টাবত কুহুমীয়া গৰম পানী লৈ তাত আপোনালোকে 10-15 মিনিটছকৈ দিনত দুবাৰ বা তিনিবাৰ বহিব। সেইটো কৰিলে আপুনি পেইনৰ পৰাও ৰিলিফ পাব আৰু ইনফেকশ্যনৰ পৰাও দূৰত থাকিব। পায়খানাৰ ৰাস্তাটো চাফা কৰি ৰাখিবৰ কাৰণে ট্ৰাই কৰিম, কাৰণ চাফা কৰি নাথাকিলে ইনফেকশ্যন হোৱাৰ চান্স থাকে আৰু ঘাঁহ ভাল হোৱাত বহুত টাইম লাগে। এইখিনি কৰাৰ পিছতো যদি আপোনালোকে ভাল নাপায় তেতিয়া কি কৰিব, নিজে নিজে মেডিচিন খাব নেকি? আকৌ চাব কেতিয়াও নিজে নিজে মেডিচিন খাই নাথাকিব, ডক্টৰৰ পৰামৰ্শ লওক, চিন্তা নকৰিব, নিশ্চয় আপুনি ভাল পাব। এতিয়া মই আপোনালোকক কিছুমান আয়ুৰ্বেদিক মেডিচিনৰ বিষয়ে কওঁ, হুইচ ইজ ইউজুৱেলি প্ৰেছক্ৰাইব ইন ফিচাৰ। মই মেডিচিনৰ ড'জ, কেতিয়া খাব, কিমানবাৰ খাব এইবোৰ একো নকওঁ, কাৰণ এইবোৰ ক'লে আপোনালোকে মেডিচিন নিজে নিজে খোৱা ষ্টাৰ্ট কৰিব, হুইচ মে বি হাৰ্মফুল ফৰ ইউ। জাষ্ট মেডিচিনৰ নামবোৰহে কওঁ। নম্বৰ ওৱান ইজ জাতীয়াদি তেল অৰ কাশি হাতি তেল, হুইচ ৱাজ ভেৰি এফেক্টিভ ৰিজাল্ট ইন ফিচাৰ। নম্বৰ টু ইজ চিডছ বাথ উইথ কংকন ভাস্মা, এষ্টিমধু চূৰ্ণা,
गंधक रसायन, त्रिफला गुगुलु, अभिवतिकर चूर्ण, चंदनासर, पंचसकर चूर्ण, त्रिफला चूर्ण, धात्री लौ, इफ द पेशेंट इज एनीमिक, माने यदि अपना फिशरल ब्लड लॉस हो पेला एनीमिया हो, डी 52 बा एमक्यूडीएस फॉर प्रॉपर लिवर फंक्शन। नाउ लेट्स मूव इनटू एलोपैथी ट्रीटमेंट। यदि पेन हो तेते हले एनाल्जेसिक्स यूज करा हो, माने पेन किलर दिया हो। कॉन्स्टिपेशन बेसि हम लैक्टुलोज बा क्रिमापिन प्रेसक्राइब करा हो। যদি স্পিনটার হাইপারটোনিয়া হয়, মানে স্পিনটাটো যদি টাইট হয়, তেতিয়া গ্লিসারল ট্রাইনাইট্রাইড 2% লোকেলি ইউজ করা হয় যাতে স্পিনটাটো রিল্যাক্স হয়। বোটুলিনাম টক্সিনস 25 ইউনিটস ইনজেকশন ইজ ইনজেক্টেড ইনটু দা ইন্টারনাল স্পিনটার। জাইলোগেন ক্যান বি ইউজড লোকেলি। আর ওরাল অর টপিক্যাল নিফিডিপিন ক্যান বি ইউজড। ওরাল আর টপিক্যাল মেডিসিন ইউজ করার পিছতো যদি পেশেন্ট ইমপ্রুভ নহয়, তেতিয়া উই হ্যাভ টু গো ফর সার্জারি। সার্জারি লাইক ফিশারেক্টমি, লেটারেল এনাল স্পিনটেরোটমি এটসেট্রা। এইবোৰ মেডিসিন কেতিয়াও নিজে নাখাব, বেমাৰ হলে ডক্টৰৰ পৰামৰ্শ ল'ব, কাৰণ সেল্ফ মেডিকেশ্যন ইজ ভেৰি ডেঞ্জাৰাছ। এতিয়া যদি ফিশাৰৰ ট্ৰিটমেণ্ট সময়মতে নকৰে, তেতিয়া ইয়াৰ পৰা আৰু কি কি সমস্যা হ'ব পাৰে সেইটো চাওক। ডিয়াৰ মেবি ইনফেকশ্যন, মানে ইনফেকশ্যন হ'ব পাৰে আৰু ইনফেকশ্যনটো নিয়াৰ বাই ষ্ট্ৰাকচাৰ, মানে নিয়াৰ বাই এৰিয়াত বিয়পিব পাৰে। ডিয়াৰ মেবি এবচেছ, মানে পুজ হ'ব পাৰে। There may be formation of fistula, মানে infected tract হৈ যাব পাৰে, which take long time to heal. So, এইবোৰ complication হোৱাৰ আগতে যাতে আপোনালোকে বেমাৰটো ভাল কৰি লয়। যিমানে ৱেইট কৰিব, সিমানে আপোনালোকৰ complicationটো বাঢ়ি গৈ থাকিব। আশা কৰিছোঁ আপোনালোকে ফিছাৰৰ বিষয়ে অলপ হ'লেও বুজিব পাৰিছে। এতিয়া আপুনিও ফিছাৰক পাইছ বুলি নকয় বুলি মই আশা ৰাখিছোঁ। যদি আপোনালোকৰ কিবা ডাউট আছে, তেতিয়াহ'লে কমেণ্ট ছেকশ্যনত আপোনালোকে সুধিব পাৰে। আজির ভিডিওটো ইয়াতে শেষ করো। নেক্সট ভিডিওত আকৌ লগ পাম আৰু এটা ইনফৰ্মেটিভ ভিডিওৰ হৈতে। টিল দেন ষ্টে সেফ, ষ্টে হেলদি এণ্ড টেক কেয়াৰ অফ ইয়োৰ সেল্ফ। থেংক ইউ ফৰ ৱাচিং এণ্ড লিচনিং টু মি।